students, welcome back to my class. মই drrajibborah আৰু আজি আমি plant ecology and phytogeography পেপাৰ খনৰ এটা নতুন ইউনিট স্টাৰ্ট কৰিবলৈ গৈ আছো ইউনিট 3 টো যত আমি ডিসকাস কৰিম ওয়াটাৰৰ বিষয়ে পানীৰ বিষয়ে সো পানীটো বিৰাট ইম্পৰ্টেন্ট ইকোসিস্টেমৰ কাৰণে ইকোলজি টু বেলেন্সত ৰাখিবলৈ বিৰাট ইম্পৰ্টেন্ট ওয়াটাৰ সো তোমালোকৰ সিলেবাসত ওয়াটাৰৰ বিষয়ে কি পঢ়িবলৈ দিছে এপাক চাই লওঁ সো তোমালোকৰ টপিক কিটা হ'ল প্ৰথমতে আমি পঢ়িব লাগিব ওয়াটাৰৰ ইম্পৰ্টেন্স পানীৰ ইম্পৰ্টেন্স পানীৰ উপযোগিতা এটা ক্লাছত কৈ শেষ কৰিব পাৰিবানে নোৱাৰা কিমান ইম্পৰ্টেন্স আছে ওয়াটাৰ এটা বিৰাট ক্ৰিটিক্যাল ৰোল প্লে কৰে আমাৰ হিউম্যান লাইফ বুলি নহয় এই লিভিং organism যিমান বিলাক আছে পৃথিৱীত সেই লিভিং organism বিলাক জিয়াই ৰাখিবলৈ ওয়াটাৰ এটা ক্ৰিটিক্যাল ৰোল প্লে কৰে সো কি নো ইম্পৰ্টেন্স আছে ওয়াটাৰৰ বিষয়ে হেতু আজি ক্লাছত আমি ডিটেইলছত ডিসকাস কৰিম তাৰ উপৰিও আমি কি পঢ়িব লাগিব তোমালোকৰ সিলেবাসটোত তোমালোকে পঢ়িব লাগিব ষ্টেটস অফ ওয়াটাৰ ইন দা এনভায়ৰনমেন্ট যে এই পৰিবেশত ওয়াটাৰটো কি ৰূপত থাকিব পাৰে পানীটো আছে সো পানীৰ উপৰিও ওয়াটাৰ পানীৰ বেলেগ ৰূপ আছে যেনেকৈ বৰফ হৈ থাকিব পাৰে হয়নে কুঁৱলী হৈ থাকিব পাৰে হয়নে মইশ্চাৰ ৰূপত থাকিব পাৰে সো এইবিলাক বেলেগ ৰূপৰ বিষয়ে পঢ়িব লাগিব বেলেগ ষ্টেটৰ বিষয়ে পঢ়িব লাগিব অফ ওয়াটাৰ ইন দা এনভায়ৰনমেন্ট ওকে নেক্সট এটমস্ফিয়াৰিক মইশ্চাৰ কিমান মেইনটেইন হৈ থাকে কেনেকৈ ধৰণে ই লাইফ টু জিয়াই ৰাখিবলৈ হেল্প কৰে হেতু বিষয়ে আমি ডিটেইলছত জানিম প্ৰিচিপিটেশন টাইপস মানে ৰেইন বা ৰেইনফল এনেকুৱা আমাৰ টাইপস পোৱা যায় যেনেকৈ ৰেইন হক ফগ হক স্নো হক হেইল ডিউ এইবিলাকৰ বিষয়ে আমি ডিটেইলছত জানিম মানে ওয়াটাৰৰ এইবিলাক কি ওয়াটাৰৰ বেলেগ ৰূপ ওয়াটাৰৰ বেলেগ ষ্টেটস ওকে নেক্সট আমি শিকিম হাইড্ৰলজিক্যাল সাইকেলৰ বিষয়ে হাইড্ৰলজিক্যাল সাইকেল মানে ওয়াটাৰ সাইকেলৰ কথা কৈছে ওয়াটাৰ সাইকেল আমি জানোই হয়নে পানী চক্ৰ বা জলচক্ৰ বুলি যে যোনটো কয় সেই ওয়াটাৰ সাইকেলৰ বিষয়ে আমি অলৰেডি পঢ়ি আহিছো হেতু ওপৰতে অলপ ডিটেইলছত গৈ পেলাই আমি overview to long so hydrological cycle বিষয়ে তোমালোকে জানিব লাগিব water in soil মাটিত water to কেনেকে কিমান দলৈকে থাকে water table কি water table বিষয়ে আমি ডিটেইলছত ডিসকাস কৰিম so এইখিনি হল তোমালোকৰ থুলমুলকে তোমালোকৰ এটা overview যে এই ইউনিট 3 ত আমি water বিষয়ে কি টপিক টাচ কৰিম আজি ক্লাছত আমি ইম্পৰ্টেন্স অফ water to শিকি লম okay let's discuss so যদি ইম্পৰ্টেন্সৰ কথা কওঁ water আমি জানো there are numerous লাখ ইম্পৰ্টেন্স মই এটা তোমাক গণাই দিব পাৰো বাট আমাৰ টাইমান টাইম নাই সেইকাৰণে আমি মেইনলি 7টা বেলেগ পইণ্টত তোমালোকৰ ওয়াটাৰ ইম্পৰ্টেন্সটো বুজাবলৈ চেষ্টা কৰিম ঠিক আছে সো প্ৰথমটো হ'ল ওয়াটাৰ এজ সলভেন্ট মানে কি স্যাৰ দ্ৰব্য আৰু দ্ৰাৱক এটো হ'ল সলভেন্ট মানে হ'ল দ্ৰাৱক সো ওয়াটাৰ টু যদি সোৱা ওয়াটাৰ এটা ইউনিভাৰ্সাল সলভেন্ট বুলি কওঁ ইউনিভাৰ্সাল সলভেন্ট কিয় ইউনিভাৰ্সাল সলভেন্ট বুলি কওঁ বিকজ ওয়াটাৰ টু এনেকুৱা এটা বস্তু যি নেকি যিকোনো দ্ৰব্য মিক্স কৰি দিব পাৰে যিকোনো বস্তু পৃথিৱীত যিকোনো বস্তু আছে খুব এটা দুটা বস্তু বাদ দি পেলাই পানীয়ে যিকোনো বস্তু নিজৰ গাত মিহলাই ল'ব পাৰে সো এটা এটা বিৰাটে ভাল কোৱালিটি হয়নে এই কোৱালিটিটোৰ কাৰণে প্লান্টস বিলাকে খনিজ লৱণ মাটিৰ পৰা ল'ব পাৰে আমি শিকিম ডিটেইলছত শিকিম সো ওয়াটাৰটোক আমি ইউনিভাৰ্সাল সলভেন্ট বুলি কওঁ খুব এটা দুটা বস্তুহে বাদ দি ওয়াটাৰে গোটেইবিলাক বস্তু নিজৰ লগত মিক্স কৰি ল'ব পাৰে এটা দুটা বস্তু কি বাদ দিব পাৰে বাদ দিয়ে বাৰু কোৱাচোন তেলটো ওয়াটাৰে কেতিয়াও মিক্স কৰিব নোৱাৰে হয়নে হাইড্ৰোফোবিক হয় তেলটো তো ওয়াটাৰ এজ সলভেন্ট জানলো ফাৰ্স্ট পইণ্ট নেক্সট ওয়াটাৰ ইন ফটোসিনথেসিস yes ফটোসিনথেসিস কৰিবলৈ খালু সংশ্লেষণ কৰিবলৈ প্লান্টস বিলাকে যে নিজৰ খাদ্য বনায় ফটোসিনথেসিস কৰিবলৈ ওয়াটাৰটো বিৰাট ইম্পৰ্টেন্ট ওয়াটাৰ নহলে ফটোসিনথেসিস হ'বনে নহয় আৰু যদি ফটোসিনথেসিস নহয় প্লান্টে নিজৰ খাদ্য বনাব পাৰিবনে নোৱাৰে যদি প্লান্টে খাদ্য বনাব নোৱাৰে প্লান্ট বিলাক জীয়াই থাকিবনে নোৱাৰে যদি প্লান্টস বিলাক জীয়াই থাকিব নোৱাৰে এনিমেল জীয়াই থাকিব পাৰিবনে নোৱাৰে যদি এনিমেলছে জীয়াই থাকিব নোৱাৰে বেলেগ বেক্টেৰিয়া ফাংগাছ এইবিলাক জীয়াই থাকিব পাৰিবনে কোনো জীয়াই থাকিব নোৱাৰে সো ফটোসিনথেসিস যোনটো আমাৰ মেইন ড্ৰাইভিং ফোৰ্স সূৰ্যৰ পৰা এনাৰ্জি লৈ পেলাই যোনটো এই এনাৰ্জিটো বিওপি আছে আমাৰ লিভিং অৰ্গানিজমৰ ফটোসিনথেসিস কৰিবলৈ ওয়াটাৰটো বিৰাট ক্ৰিটিক্যাল বিৰাট ক্ৰুচিয়েল গম পালা ইম্পৰ্টেন্সটো নেক্সট টেম্পাৰেচাৰ ৰেগুলেশ্যন পানীয়ে আমাৰ পৃথিৱীত যিমানখিনি পানী আছে হয়নে ভূগৰ্ভতে হওক বা সাৰফেস ওয়াটাৰ হওক
মাটিৰ ওপৰত বা মাটিৰ তলত যিমানখিনি ৱাটাৰ আছে এই ৱাটাৰটোৱে কি কৰে আমাৰ পৃথিৱীৰ যোনটো টেম্পাৰেচাৰ সেই টেম্পাৰেচাৰটো ৰেগুলেট কৰি আছে মেইনটেইন কৰি আছে হয়নে একেবাৰে বেছি গৰম হৈ যাবলৈ দিয়া নাই সো টেম্পাৰেচাৰ ৰেগুলেশ্যনত ৱাটাৰে হেল্প কৰে হেবিটেট ফৰ একুৱেটিক লাইফ তোমালোকে যদি নদী মানে ডাঙৰ ডাঙৰ সাগৰ চোৱা নদীবিলাক চোৱা তাত কিমানবিলাক একুৱেটিক লাইফ জীয়াই থাকে হয়নে পানীত বহুতো একুৱেটিক লাইফ জীয়াই থাকে এই একুৱেটিক লাইফবিলাক জীয়াই থাকিবলৈ পানীটো ইম্পৰ্টেণ্ট হয়নে ইম্পৰ্টেণ্ট য়েছ সো শেল্টাৰ হিচাপে ৱাটাৰে কাম কৰে সো ৱাটাৰ চাইকেল এণ্ড নিউট্ৰিয়েণ্টছ আৰু ট্ৰান্সপৰ্ট তোমালোকে গম পাবা ৱাটাৰ চাইকেলটো আমি ডেফটত আৰু ডিটেইলছত পঢ়িমেই কিন্তু ৱাটাৰ যোনটো চাইকেল মেইনটেইন হৈ আছে সেইটোৰ কাৰণে আমাৰ পৃথিৱীত থকা নিউট্ৰিয়েণ্টছবিলাক এঠাইৰ পৰা আন ঠাইলৈ ট্ৰান্সপৰ্ট হৈ আছে এঠাইৰ পৰা আন ঠাইলৈ মুভমেণ্ট হৈ আছে আৰু এই নিউট্ৰিয়েণ্টখিনিৰ কাৰণে লাইফ জীয়াই আছে লাইফ ছাৰ্ভাইভ কৰিব পাৰিছে এই পৃথিৱীত অ'কে ৱাটাৰ ইন হিউমেন এক্টিভিটিজ অফক'ৰ্ছ আমি ৰাতিপুৱাৰ পৰা উঠাৰ পৰা ৰাতি শুৱালৈকে ৱাটাৰৰ ইম্পৰ্টেঞ্চটো এবাৰ চকু মুদি ভাবি লোৱাচোন এই ব্ৰাছ কৰাৰ পৰা গা ধোৱাৰ পৰা একদম ভাত বনোৱাৰ পৰা ঘৰ চাফা কৰাৰ পৰা কাপোৰ ধোৱাৰ পৰা গোটেইখিনি কিমান যে ৱাটাৰৰ ইম্পৰ্টেঞ্চ আছে আমাৰ হিউমেন লাইফত হয়নে চ' ৱাটাৰটো বিৰাট ক্ৰুচিয়েল ফৰ এনি এক্টিভিটিজ অফ হিউমেন এইটো যদি ইম্পৰ্টেঞ্চটো মই একদম সাধাৰণতে কওঁ আমাৰ যোনটো বডি আছে হিউমেন বডিত 70% ৱাটাৰ 70% পানীৰে ভৰ্তি তোমাৰ যদি কি কয় বডি ৱেইট 100 কেজি 70 লিটাৰ তোমাৰ ৱাটাৰে আছে অনলি 30 কেজিহে মানে হাৰ্ডি আৰু মাংস আছে আইডিয়াটো বুজিছানে চ' ৱাটাৰ ইজ ভেৰি ক্ৰুচিয়েল এটা চেলৰ যদি কথা কওঁ এইটো এটা কোষৰ আপ টু 70% ইজ ৱাটাৰ 70% ৱাটাৰে ভৰ্তি থাকে এটা কোষৰ চ' ৱাটাৰ ইম্পৰ্টেঞ্চ very important water is very important okay water and ecosystem services water আমাক এটা সার্ভিস প্রভাইড কৰি আছে নজনাকৈ যেনেকৈ আমাৰ ৰিক্ৰিয়েশ্যনৰ কাৰণে তোমালোকে মন কৰিবা আমি যেতিয়া কিবা ফুৰিবলৈ যাওঁ পানী এৰিয়া দেখিলে কিমান ঝৰ্ণা দেখিলে কিমান ভাল পাওঁ হয়নে তাত আমি নাও বোটিং কৰোঁ তো সেইবিলাক কি স্কুবা ডাইভিং কৰোঁ হয়নে তো সেইবিলাক কি আমাৰ ৰিক্ৰিয়েশ্যন পাৰপাছত ৱাটাৰে হেল্প কৰে চ' এইখিনি বস্তুকে আমি এতিয়া অলপ ডিটেইলছত যাম তোমালোকে বুজি ভাল পাবা অ'কে চ' ফাৰ্ষ্ট চাওঁ ৱাটাৰ এজ চলভেণ্ট চোৱা ৱাটাৰ এজ চলভেণ্টছৰ যদি কথা কওঁ এটা ইম্পৰ্টেণ্ট এক্সাম্পল দি বুজাওঁ মই যদি প্লাণ্টছৰ কথা পাতোঁ প্লাণ্টছে যোনবিলাক খনিজ লৱণ লয় মাটিৰ পৰা হয়নে এই খনিজ লৱণবিলাক কিহত দ্ৰৱীভূত হৈ আছে পানীৰ লগত এয়া ৱাটাৰ দিছ ইজ ৱাটাৰ চ' ৱাটাৰ লগত মিক্স হ'ব পৰা কাৰণে কি হয় এই ৱাটাৰৰ লগত মিলি পেলাই কি হয় আমাৰ প্লাণ্টৰ শিপাই গোটেই খনিজ লৱণখিনি লয় আৰু এইখিনি কিহৰ কামত লগায় প্লাণ্টৰ গ্ৰোথ ডেভেলপমেণ্টৰ কাৰণে লগায় হয়নে চ' ৱাটাৰটো ইম্পৰ্টেঞ্চটো গম পালা ক্ৰুচিয়েল অ'কে নেক্সট ৱাটাৰটো আমাৰ ফটোচিনথেচিছৰ কাৰণে ভেৰি ইম্পৰ্টেণ্ট ফটোচিনথেচিছৰ কাৰণে তো ফটোচিনথেচিছৰ কাৰণে মই যদি কওঁ চিম্পলি কি লাগিব আমাক ফটোচিনথেচিছৰ কাৰণে আমাক লাগিব ছানলাইট অফক'ৰ্ছ ছানলাইট লাগিব কাৰ্বন ডাই অক্সাইড লাগিব ৱাটাৰ লাগিব মানে আৰু এটা বস্তু লাগিব ক্ল'ৰ'ফিল যোনটো নেকি প্লাণ্টৰ লিফত থাকে হৰিতকণা যোনটো হয়নে চ' এই যদি ৰিয়েকশ্যনটো চোৱা ৰিয়েকশ্যনটো কি দেখিছা কাৰ্বন ডাই অক্সাইড ৱাটাৰ মিলি পেলাই কি হয় ক্ল'ৰ'ফিলৰ প্ৰেজেঞ্চত আৰু ছানলাইটৰ প্ৰেজেঞ্চত কি বনায় গ্লুক'জ C6H12O6 এইটো হ'ল গ্লুক'জ যোনটো নেকি প্লাণ্টৰ খাদ্য আৰু ইয়াৰ পৰা আমাৰ অক্সিজেন এৰি দিয়ে আৰু অক্সিজেনখিনি আমি লৈ পেলাই জীয়াই আছোঁ হয়নে এনিমেলছে অক্সিজেন লৈ জীয়াই আছে এই ৰিয়েকশ্যনটো যদি চোৱা এই ৱাটাৰটো লাগিছেনে নাই তোমালোকৰ য়েছ অফক'ৰ্ছ ৱাটাৰ ইজ ভেৰি ইম্পৰ্টেণ্ট ৱাটাৰ নহ'লে ফটোচিনথেচিছ প্ৰচেছটো হ'বনে নহয় চ' এই ৱাটাৰৰ পৰা যোনটো অক্সিজেনটো ওলাই গৈ পেলাই আমি উশাহ নিশাহ ল'বলৈ হেল্প হয় চ' ৱাটাৰটো কি হয় সূৰ্যৰ পোহৰত ৱাটাৰটো ভাঙি যায় চ' কি হয় যোনটো ৱাটাৰ আছে ৱাটাৰটো কি হয় সূৰ্যৰ পোহৰত কি হয় ৱাটাৰটো ভাঙি যায় আৰু ৱাটাৰটো ভাঙি পেলাই কি হয় এই অক্সিজেনটো ওলাই যায় আৰু যোনটো H আছে Hটো গৈ C6H12O6 যোনটো গ্লুক'জ আছে গ্লুক'জ বনোৱাত হেল্প কৰে চ' ৱাটাৰ ইজ ভেৰি ইম্পৰ্টেণ্ট আৰু ৱাটাৰ যদি নহ'লে হয় তেতিয়া আমি অক্সিজেন পালোঁ হয়নে অক্সিজেন নাপালোঁ হয় আৰু অক্সিজেন নাপালে আমি জীয়াই থাকিব পাৰিলোহেঁতেন নাই নোৱাৰোঁ আল্টিমেটলি ৱাটাৰ মানে ইম্পৰ্টেণ্ট সেইটোৱে বুজাবলৈ বিচাৰি আছোঁ হয়নে নেক্সট
টেম্পাৰেচাৰ ৰেগুলেশ্যন পানীয়ে টেম্পাৰেচাৰটো বিৰাট ৰেগুলেট কৰি থাকে হয়নে তোমালোকে মন কৰিবা তোমালোকৰ ঘৰৰ ওচৰত যদি সাগৰ সাগৰ এনেকা পুখুৰী সুখুৰী আছে তোমালোকৰ পৰিবেশটো চাবা তোমালোকৰ পৰিবেশটো ঠাণ্ডা হৈ থাকে ইমান গৰম নহব আৰু ঠাণ্ডা দিনতো কি হয় একেবাৰে ঠাণ্ডা শীতল হৈ নাযায় কি হয় অলপ মানে ওয়াৰ্ম টাইপৰ হ'ব মানে ব্ৰহ্মপুত্ৰৰ ওপৰেদি যদি কোনোবাই গৈছা ঠাণ্ডা দিনত একদম কুঁৱলী পৰি থাকিব কিন্তু ব্ৰহ্মপুত্ৰৰ ওপৰেদি দলংখন যদি কলিয়াভোমোৰা যদি যোৱা তোমালোকৰ অলপ গৰম লাগা ষ্টাৰ্ট হ'ব কিয় গৰম লাগা বিকজ টেম্পাৰেচাৰটো মেইনটেইন হৈ থাকে বেলেন্স কৰি ৰাখে চোৱা আমাৰ যোনটো ৱাটাৰ আছে ৱাটাৰৰ স্পেচিফিক হিটটো বহুত স্পেচিফিক হিট বুলি এটা বস্তু আছে যোনটো নেকি মানে কি এটো স্পেচিফিক হিট মানে কি যে সোনকালে গৰমো নহয় আৰু সোনকালে ঠাণ্ডাও নহয় যদি সূৰ্য পোহৰ বহুত টিকা ফাটা ৰ'দ দিছে হয়নে সো পানী এনেকুৱা বস্তু পানীটোৱে হিটটো এবজৰ্ব কৰিব বাট নিজে ইমান সোনকালে গৰম হৈ নাযায় মাটি চাটিবিলাক যিমান সোনকালে গৰম হয় পানীটো সিমান সোনকালে গৰম নহয় সো কি হয় সোনকালে গৰম নহলে কি হয় এটা কোল্ড ৱেভ চলি থাকে ঠাণ্ডা ফিল এটা আনাই থাকিব পাৰে যিমানে গৰম নহওক বাহিৰত সো তোমালোকে যদি এই পাহাৰৰ ওচৰত যোৱাটো ইয়াত কি হয় ইয়াত তোমাৰ ক্লাইমেটটো একদম ইমান গৰম নহয় একদম মধুময় হৈ থাকে মানে একদম বিৰাট এটা প্লেজেন্ট এনভাইৰনমেন্ট হৈ থাকে কিয় বিকজ ৱাটাৰটো সোনকালে গৰম নহয় হিটবিলাক যিবিলাক আছে হিট এই গৰমটো কি কয় সোক কৰি দিয়ে এবজৰ্ব কৰি পেলাই থৈ দিয়ে নিজৰ গাত তাৰপিছত আকৌ যদি একেবাৰে ঠাণ্ডা হয় ঠাণ্ডা পৰিৱেশত কি হয় যিহেতু সোনকালে গৰমো নহয় আৰু গৰম হোৱাৰ পিছত সোনকালে ঠাণ্ডাও নহয় তেতিয়া কি হয় এই হিটটো যোনটো এবজৰ্ব কৰি আছে ঠাণ্ডা দিনত লগে ঠাণ্ডা হৈ নাযায় লাহে ঠাণ্ডা হয় গম পাইছানে সো সেই কাৰণে কি হয় গৰম দিনত ঠাণ্ডা দিয়ে আৰু ঠাণ্ডা দিনত গৰম মেইনৰ মানে আল্টিমেটলি কথাটো হ'ল কি টেম্পাৰেচাৰটো এটা লেভেলত ৰেগুলেট কৰি ৰাখে খুব বেছি গৰম বা খুব বেছি ঠাণ্ডা হ'ব নিদিয়ে সেইকাৰণে যদি ৱাটাৰ বডি থাকে সাইডত যদি এৰিয়াটো তোমালোকৰ সাইডত ৱাটাৰ বডি থাকে তোমালোকে এটা খুব ধুনীয়া প্লেজেন্ট এনভাইৰনমেন্টত থাকিব পাৰিবা বাট আজিকালি কি হৈছে পলিউশনৰ কাৰণে ৱাটাৰ বডিজবিলাক শুকাই গৈছে নাইকিয়া হৈছে আৰু সেইকাৰণে আমাৰ গৰমটো বেছি হৈছে এতিয়া হয়নে হলে একেবাৰে বেছিকে বানপানী হৈ যায় নহলে একেবাৰে গৰম দিনত কি হয় শুকাই যায় নদীবিলাক এইবিলাক পলিউশনৰ কাৰণে হৈ আছে হয়নে Okay, so temperature regulation another factor. Habitat আৰু aquatic life মই কলোৱে এহেতে কি কয় coral reefs বিলাক আছে found in warm shallow waters are among the most biodiverse ecosystem of the planet. তোমালোকে চাইছা সাগৰৰ তলত যোনটো মেৰাইন এনভাইৰনমেন্ট তাত কিমান ধুনীয়া এটা পৰিবেশ আছে তো এইবিলাক যিমানবিলাক অৰ্গানিজম আছে aquatic অৰ্গানিজম এহেতৰ শেল্টাৰ কি শেল্টাৰ ৱাটাৰ পানী থাকিলেহে এহেত থাকিব পানী নাথাকিলে এহেত থাকিব নে নাথাকে They support thousands of species including fish, invertebrates, algae, many of which are interdependent. এটা লগত আনটো লিংক এটা লগত আনটো ডিপেন্ডেন্ট হৈ থাকে আৰু এই গুটেবিলাকক কোনে জিয়াই ৰাখিছে পানীয়ে জিয়াই ৰাখিছে পানীয়ে নিজৰ গাত হেতক আশ্ৰয় প্ৰদান কৰিছে হয়নে সো হ্যাবিটেট ফৰ একুৱাটিক লাইফ নেক্সট আমি কথা পাতিম ওয়াটাৰ সাইকেল এন্ড নিউট্ৰিয়েন্ট ট্ৰান্সপোৰ্ট যোনটো ওয়াটাৰ সাইকেল তোমালোকে জানাই না জল চক্ৰ যোনটো কি হয় আমাৰ যোনবিলাক ওয়াটাৰ আছে হয়নে ওচন ওয়াটাৰ আছে হেঁতে সূৰ্য পোহৰত কি হয় সূৰ্য পোহৰত ইভাপৰেট হৈ যায় হয়নে ইভাপৰেট হৈ পেলাই তাৰপিছত আকৌ ঠাণ্ডা হেঁতে যেতিয়া ইভাপৰেট হৈ পেলাই ওপৰত ক্লাউড বনায় হয়নে ডাৱৰ বনায় তাৰপিছত ডাৱৰখিনি আকৌ কনডেন্স হৈ পেলাই কি হয় হেঁতে কি হ'ব প্ৰিচিপিটেশ্যন হ'ব বৰষুণ ৰূপে পৰিব আৰু এই চাইকেলটো চলি থাকে হয়নে এই চাইকেলটোৰ কাৰণে এটা বিৰাট ইম্পৰ্টেণ্ট ঘটনা ঘটে কি হয় যোনবিলাক নিউট্ৰিয়েন্ট আছে ক্যালসিয়াম ফসফরাস আয়রন সালফার এইবিলাক যোনবিলাক ইম্পৰ্টেণ্ট নিউট্ৰিয়েন্টস আছে এইবিলাক বস্তু সাইকেল হৈ থাকে So, when rainwater flows over the land, it carries with it dissolved nutrients which eventually make their own election. This nutrient water supports aquatic life support কৰে and contributes the fertility of soil in floodlands. So, fertility to affect কৰে আৰু fertility affect কৰাৰ লগে লগে plants বিলাকে সেইবিলাক ধুনীয়াকৈ ল'ব পাৰিব মিনাৰেল নিউট্ৰিয়েন্টস বিলাক ল'ব পাৰিব প্লান্ট বিলাকৰ পৰা আমি ল'ব পাৰিম আমি যেতিয়া মৰি যাম সেইখিনি পানী লগত মাটি লগত মিক্স হৈ যাব সেইখিনি গৈ আকৌ একুৱেটিক লাইফৰ লগত মিক্স হ'ব একুৱেটিক লাইফৰ বিলাকে পাব সো তেনেকে নিউট্ৰিয়েন্ট সাইকেল হৈ থাকিব সো ওয়াটাৰটো এটা মিডিয়াম প্ৰভাইড কৰিছে যে ধুনীয়াকৈ ওয়াটাৰ সাইকেলটো হওক আৰু ওয়াটাৰ সাইকেলৰ লগতে কি হওক নিউট্ৰিয়েন্ট সাইক্লিং হৈ থাকক বুজিলা নেক্সট আমি যদি চাওঁ ওয়াটাৰ ইন হিউম্যান এক্টিভিটিজ ক'বই নালাগে বহুত ধৰণৰ হিউম্যান এক্টিভিটিজত ওয়াটাৰ লাগিবই লাগিব যেনেকৈ আমি যদি কথা পাতো
এগ্ৰিকালচাৰ কৰোঁতে ৱাটাৰ লাগিব নে য়েছ ইৰিগেশ্যনৰ কাৰণে ৱাটাৰ লাগিব ইণ্ডাষ্ট্ৰিজ কিমানবিলাক ইণ্ডাষ্ট্ৰিজ আছে তাত কিমান ধৰণৰ কেমিকেলছ বনি আছে কিবা বনি আছে বাট চববিলাকৰ কাৰণে ৱাটাৰ নেচেচাৰী হয় নাই য়েছ ৱাটাৰ লাগিবই ৰ মেটেৰিয়েল হিচাপে ৱাটাৰটো লাগিবই তাৰপিছত আমি আমাৰ যিমানবিলাক ডমেষ্টিক ইউজ আছে একেবাৰে ৰাতিপুৱা উঠাৰ পৰা দাঁত মাজাৰ পৰা লেট্ৰিনলৈ যোৱাৰ পৰা গা ধোৱাৰ পৰা কাপোৰ ধোৱাৰ পৰা ভাত বনোৱাৰ পৰা ঘৰ লেপালৈকে মানে আজিকালিতো নেলেপে আজিকালি চব পকাই হৈ গ'ল হয়নে বাট যি আইডিয়া কৰিব পৰা পানীৰ লগত ৰিলেটেড হয় ডমেষ্টিক ইউজ গম পালা চ' ৱাটাৰ ইন হিউমেন এক্টিভিটিজ ইট হেজ এ ভেৰি ভেৰি ভাষ্ট ৰোল অ'কে ফাইনেলি আমি চাম ৱাটাৰ এণ্ড ইক'চিষ্টেম ছাৰ্ভিচেছ চ' ৱেটলেণ্ডছবিলাকৰ যদি কওঁ ৱেটলেণ্ডছবিলাক যোনবিলাক মানে পানী জমা হৈ থাকে যে লেণ্ডছবিলাক দেখিছা সেইবিলাক এটা নেচাৰেল ৱাটাৰ ফিল্টাৰ হিচাপে কাম কৰে যোনবিলাক পানী লেতেৰা হয় সেই তাত গৈ পেলাই ফিল্টাৰ হৈ পেলাই পানীখিনি ওলাই যায় চ' ট্ৰেপিং পলিউটেন্স সেইবিলাক এৰিয়াই কি ৱেটলেণ্ডছবিলাক কি কৰে পলিউটেন্সবিলাক ট্ৰেপ কৰি ৰাখে ছেডিমেণ্টছবিলাক ট্ৰেপ কৰি ৰাখে আৰু ইম্প্ৰুভ কৰে ৱাটাৰ কোৱালিটি এইটো আমি নজনাকৈ এইখিনি হৈ আছে ৱেটলেণ্ডছ যোনবিলাক পানী জমা হোৱা এৰিয়াবিলাক আছে নহয় সেই এৰিয়াবিলাকে আমি নজনাকৈ আমাক কিছুমান ছাৰ্ভিচ প্ৰভাইড কৰি আছে যেনেকৈ ক'লে ৱাটাৰ ফিল্টাৰ হিচাপে সিহঁতে কাম কৰে হয়নে তাৰপিছত তোমালোকে যদি মন কৰা দে অলছ' ছাৰ্ভ এজ বাফাৰ এগেইনষ্ট ফ্লাড এণ্ড ষ্টৰ্মছ যিমানবিলাক ফ্লাড আহে তো এনেকুৱা ৱেটলেণ্ডছবিলাকত গৈ পেলাই পানী জমা হৈ যায় সিহঁতে আৰু ফ্লাড হ'বলৈ নিদিয়ে তো জমা কৰি ৰাখে বহুত পানী তো কি কৰে ফ্লাডটো হ'বলৈ নিদিয়ে চ' দে এক্ট বাফাৰ জ'ন হিচাপে কাম কৰে ফ্লাডৰ কাৰণে ষ্টৰ্মছৰ কাৰণে আৰু প্ৰটেক্ট হিউমেন ছেটেলমেণ্ট বিচাইড ইয়াৰ উপৰিও আমাক ৰিক্ৰিয়েশ্যনেল এক্টিভিটিছৰ কাৰণে ৱাটাৰটো ইম্পৰ্টেণ্ট ৰিক্ৰিয়েশ্যনেল এক্টিভিটিছ আমি শান্তি ল'বলৈ কি কৰিব পাৰোঁ আমি ধুনীয়া ধুনীয়া ঝৰ্ণা ওচৰলৈ যাব পাৰোঁ মানে একদম ধুনীয়া সাগৰৰ পাৰলৈ যাব পাৰোঁ হয়নে বিচলৈ যাব পাৰোঁ তো সেইবিলাকত কি কৰোঁ আমি নিজকে শান্ত কৰোঁ এইবিলাক লাইফৰ টেনশ্যন যিমানবিলাক আছে তো ঘূৰি পেলাই আমি এনজয় কৰোঁ হয়নে চ' এনজয়টো কি এনজয়মেণ্ট ইজ এ ছাৰ্ভিচ আমাৰ ইক'চিষ্টেমে অজানিতে প্ৰভাইড কৰি আছে চ' সেইখিনি হ'ল তোমালোকৰ ৱাটাৰৰ ইম্পৰ্টেঞ্চ চ' আই হোপ আজি ক্লাছত তোমালোকে ভাল পালা বুজি পালা আৰু এক্সামত আহিলেও ইয়াৰ পৰা পজ কৰি পেলাই নোটছ বনাই পেলাই লিখিব পাৰা আদাৰৱাইজ তোমালোকক যদি একদম ইউনিভাৰ্চিটি এক্সামৰ কাৰণে ধুনীয়া নোটছ লাগে দেন ইউ কেন অলৱেজ চেক মাই ৱেবছাইট axomiabio.com ডেছক্ৰিপশ্যনত লিংক থাকিব তাৰ পৰা তোমালোকে গৈ পেলাই চেক কৰি পেলাই নোটছবিলাক ল'ব পাৰা আৰু এটা ইম্পৰ্টেণ্ট কথা যে মই এটা টেলিগ্ৰাম চেনেলো আপলোড কৰিছোঁ মানে বনাইছোঁ মই তোমালোকৰ কাৰণে য'ত নেকি মই ৰেগুলাৰ আপডেটছ দি থাকিম বস্তুবিলাক নতুন নতুন এতিয়া যিমান ভিডিঅ'ছ আহিব নতুন নতুন যদি মই কিবা ভাল তোমালোকৰ ভিডিঅ'ছ বনাওঁ চ' তাত তোমালোকে ইনষ্টেণ্টলি পাই যাবা তো প্লিজ টেলিগ্ৰাম চেনেলটো জইন কৰি ল'বা ৰেগুলাৰ আপডেটছৰ কাৰণে মই তাত ইম্পৰ্টেণ্ট এক্সামৰ কাৰণে টিপছ ট্ৰিক্স এইবিলাক দিম প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন কেতিয়াবা মই ছল্ভ কৰি পেলাই তাত ফ্ৰীলি আপলোড কৰিম চ' প্লিজ টেলিগ্ৰাম চেনেলটো জইন কৰি ল'বা ঠিক আছে চ' থেংক ইউ ছ' মাছ ফৰ ৱাচিং মাই ভিডিঅ' যদি ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক এটা কৰিবা ছাবস্ক্ৰাইব টু দ্য চেনেল আৰু লগৰ সমনীয়াবিলাকৰ লগতো প্লিজ শ্বেয়াৰ কৰি দিবা মিট ইন দ্য নেক্সট ক্লাছ বাই বাই